Good is the morning, everyone. Good is the morning. Bohut dinor murad ami vlog start diso. Mane vlog nohoy, mane moi bhabilo aji suddenly. Karon koi asu kya? Mane BTS diya hua nai. Mane actually shoot kori asu, but BTS bo diya hua nai. Jodio ko bonua ase. Bhabilo ki aji eta suddenly vlog e dim. Fastest vlog hobo sake. Oho mane do. Iti ma ratipa diya. Karon কি হব যে আমি চাব গৈছো এনিমেল এনিমেল চাব যাম কাৰণে আমি ভাবিলো কি ৰাতিপুৱাই যিহেতু ইউজুৱেলি আমি মানে লোকেল ৰকছটো ৰিভিউ আহিব ইহঁতৰ চ' তাৰে লগতে আমি ভাবিলো কি ব্লগ বনাওঁ আৰু ব্লগতো ৰিভিউ দিম সেইটো মানে চিনেমাখনৰ মাজে মাজে এইখনো ৰিভিউ দিম চ' এনেকুৱা টাইপ ষ্টাইলত বনাম চ' কি হিচাপত ওলাম এনেই ইউজুৱেলিটো মানে এনেকুৱা মাচি ফিল্ম এখন আমি জাৱান দাৱানৰ টাইমত এইবোৰ নকৰিলোঁ বাট ভাবিছোঁ কি এনিমেলৰ টাইমত কৰোঁ কাৰণ এনিমেলৰ টাইমত আমাৰ বেলেগ এটা এক্সাইটমেণ্ট বনি আছিল হাইপ এটা বনি আছে এতিয়াও আৰু আমি পাৰ্চনেলি এনিমেলৰ কাৰণে বহুত বেলেগকৈ এক্সাইটেড আছিলোঁ আগৰ পৰাই যে মানে কেতিয়া এনিমেল ওলাব এনিমেল ওলাব এনিমেলৰ এই পোষ্টাৰ ওলোৱা টাইমৰ পৰাই কেইবছৰ গ'ল নবছৰ হৈ গ'ল চ' সেই টাইমটোৰ পৰাই যেতিয়া এই ব্লগ চেনেলটো আছিল তেতিয়াৰ পৰা আমি এনিমেলৰ কথা ভাবি আছিলোঁ যে চ' সেয়াই এতিয়া তোমালোকৰ ব্লগটো ষ্টাৰ্ট কৰোঁ আমি কিবা খাওঁ তাৰপিছত ব্যৱস্থা ৰাতিপুৱা কি খাব লাগে ৰাতিপুৱা কফি একাপ খাব লাগে তাৰপিছত চাহ খাব লাগে যদি পিঠা যদি পোৱা যায় টেকেলি পিঠা খাব লাগে মই সেইটো মই নাখাওঁ বাৰু সিহঁতি বেছি ভাল পায় এইবোৰ খাব লাগে লাইফত এইবোৰ লাইফত খালেহে মানুহ আৰু এয়া ৰজনী এইখন চিনেমা হেন ওলাল বে কপিৰাইট লাগিব এনেকে কমে টান কি কয় লাষ্ট 5-6 মাহমান চাগে আমি অহাই নাই এনেকে ইমান জলদি কিবা চিনেমা চাবৰ কাৰণে মানে পোৱা নাই কেতিয়াও সদায় মানে মেইন টাইমত পাওঁ 10 মিনিট আগত পাওঁ টুৱেল্ভ ফেলখন আমি পাইছিলোঁ হেৰি ইণ্টাৰভেলৰ জাষ্ট 1 মিনিট আগত পাইছিলোঁ জাৱেদে বুজাই দিছিল আমাৰ হলত বহাৰ পিছত চ' সেইটোৱে মানে বস্তুটো তেনেকুৱাই মানে অলপ বেয়া লাগিব টাইমিং দিব লাগিব চিনেমা টাইমিং মই যে টুৱেল্ভ ফেল বাদ দিব মই সীতাৰামাম ইণ্টাৰভেলত 10 মিনিট পিছত পাইছো ইণ্টাৰভেলৰো 10 মিনিট পিছত এখন মই চাব নাই নাই চালো আৰু পিছত তাৰপিছত মই ঘৰ আহি উঠি পেলাই আকৌ এবাৰ গলো চাবলৈ এইখন পিছত কাৰণ এইখন মোৰ ভাল লাগিল ইণ্টাৰভেলৰ পিছত চালো যদিও এনেকে চালো সীতা ৰশ্মিকা মন্দানাৰ কেৰেক্টাৰটো নাপালি তই আবে ৰশ্মিকা মন্দানাৰ কেৰেক্টাৰটো ষ্টাৰ্টিঙতে অলপ আছিল এইটো তাইক দেখাই নাপালি তাইক চাবৰো মন নাছিল আজি তাই এক্টিং কৰে মিৰিকু ইটিনা তুমি যে মতি বুল না এটো টেকেলিত বনাৰ কাৰণে টেকেলি পিঠা কয় ন যদি এইটো বাঁহত বনালে হয় এইটো কি ক'লে হয় প্ৰথমতে কি কৰিম একাপ কফি খাম তুমি কি কবা গুণাল আজি কেনে লাগিছে দেখাই লোৱা তুমি ভাল লাগিছে দেখাই লোৱা কি দেখাওঁ এনেকৈ দেখাওঁ টান বিষয়ে বহুত ভাল লাগিছে আজি খুবেই ভাল লাগিছে মাছ এণ্টিচিপেটেড মুভি যোনখন আছিলে এইখন চাবলৈ পাম এটা ৰেড বুল লওঁ নহয় কমকৈ খাবা কাৰণ কি হয় মানে যেতিয়া তুমি বেছিকৈ কেফিন খোৱা তোমালোকৰ মানে লিভাৰ যি থাকে সেইটোৱে ছেইম ইম্পেক্ট কৰে যেনেকৈ মনে কৰে বেছিকৈ যেনেকৈ চ' সেইটো কম এমাউণ্টত ল'লে হাৰ্ট প্ৰব্লেম বেছি বেয়া হয় মই হাৰ্ট এটেক হৈ যাব পাৰে কেতিয়াবা ফৰ এক্সাম্পল তুমি যদি বেছিকৈ খাই লৈ দুটা দিন বা
তুমি গয়া হয় সো যদি মানে ফর এক্সাম্পল বহুতে আজিৰ টাইমত না জানিব পাৰে এটা সৰু বস্তু যে আজিকালি বহুত বস্তু অটোমেটিক হৈছে ইউজুৱেলি আমি ইয়াতে কি কৰিম এয়া বিচাৰি থাকিম কি কম বিচাৰি থাকিম সো এইবোৰ কৰিব নালাগে জাষ্ট ওই বিল্লা বেয়া হৈছে আজি আজি বেয়া হৈছে এইটো বেয়া বেয়া হৈছে ডাউন খালো নে ইমান ধুনীয়াকৈ চাফা কৰে মেচিন বনায় তাৰে মাজত যদি আমাৰ দৰে মানুহবোৰে ইয়াতে পিক চিক পেলাই দিওঁ কেনেকুৱা বেয়া দেখে সো এইকাৰণে সবকে কৈছোঁ যে বেয়া বস্তু খাব নালাগে ৰাই এই বেগুৰ কি কৰিছা বে তুমি আপোনাৰ নাম হয় এন ৱাই মানে কি চিনেমাখন বেয়া হয় আৰু টয়লেটৰ কথা যে ক'লোঁ ইয়াতে যদি মানে ফৰ এক্সাম্পল ইয়াতে আহিবা তেতিয়াহে যেতিয়া মানে তোমাৰ ধৰা চিনেমাখন যদি বেয়া হয় হলত নাহাগিবা ইয়াতেই হাগা বেয়া হ'ব পাৰে ন কেতিয়াবা ভাবছে ভাল ভাল করি আছে ইয়াত আমি আরম্ভ নহলে নেকি পোয়ালি দুটা আগেদি গোল আপে কত গোল বে গোলেই ভাল নোহোৱাই গোল বে একুয়ামেন ও টু ওলাব ন এইখন সিনেমা বহুত ভাল হব গাইজ বহুত আন্ডার রেটেড হয়ে আছে এইখান ভাল নাচাও মানে এইখন আৰু এখন নেপোলিয়ান নাইচ এইখন আমি এতিয়া বৰ্তমান চাব আহিছো আমি আজি বহুত দিন পিছত আহিছো এনেকে 8:30 ন 8:30 মৰ্নিং শ্ব চাবলে আৰু বহুত মানুহ আহিছে আজি চাই ভাল লাগিছে আহিব আৰু আৰু আহিব মানুহ এইটো হল থেকে ফুল হয়ে যাব মোৰ লাগে কারণ মই টিকেট কাটার টাইমত বহুত থাকে বহুত মানুহ আছে নহয় কারণে ইমান তলত খেয়াল ভাল লাগে অজয় দেবগনৰ ফেভৰেট এক্টৰ সেইকাৰণে অজয় দেবগনৰ হল হয় এইটো বেচিকেলি বহুতে যদি নাজানে এন ৱাই চিনেমাৰ ৰাইটছ অজয় দেবগনৰ লগত আছে ৰাইটছ নহয় তাৰে ইয়াৰে হয় ছোৱালীৰ নামত নেকি এন ৱাই নাই নহয় একচুৱেলি নাম আছে ছোৱালীজনীৰ নাম নাজানো অজয় দেবগনৰ নিজৰ হয় ভাব আমি হল ই কিয়া হে তো এইখিনি দেই মানুহ হয় এইবোৰ যে ছাইডত আপোনালোকে দেখি আছে এই মানুহ হয় আৰু মই যদি জেনুইনলি কওঁ ন মই মোৰ ফেভৰেট এক্টৰ শ্বাহৰুখ খান হয় দেই মই জৱান চালোঁ পাঠান চালোঁ চব চালোঁ মোৰ ৰণবীৰ কাপুৰৰ এক্টিং বহুত ভাল লাগে অফক'ৰ্চ এখন তাৰ ফাৰ্ষ্ট মই এনেকুৱা হেৰি ফিল্ম চালোঁ মা হ'ম বে কোনো এটা এক্টৰে বাৰ্তা নাপালে বে চৰি বে মোৰ মোৰ ফেভৰেট এক্টৰটো মোৰ ফেভৰেট এক্টৰটোও নাপালে বে সঁচাকৈ নাপালে বে এই যোনটো ডাইৰেক্টৰ সন্দীপ ৰেড্ডী ৱাংগা ই মিছা কোৱা নাই দিছ ইজ দ্য মষ্ট ভাইলেণ্ট ফিল্ম আই হেভ এভাৰ চিন অফ দিছ ডিকেড এণ্ড ৱাট দ্য ভাইলেঞ্চ ৱাট দ্য ভাইলেঞ্চ আটাইতকৈ ডাঙৰ বস্তুটো হয় এক্টিং এক্টিং আৰু ডাইলগ দিলে ৰণবীৰ এই মানুহটোৱে আজাব প্ৰেম কি গজব কাহিনী কৰিছিল চ' আমি শেষ কৰি আহিলোঁ চোৱা তোমালোকক মই ফাৰ্ষ্ট অফ অল কেইটামান কথা ক'ম আৰু লাহে যাম বে আমি আমি ফাৰ্ষ্ট অফ অল কেইটামান কথা আমি 7:30 হলত সোমাইছোঁ বহিছোঁ চিনেমা ষ্টাৰ্ট হৈছে এণ্ড মই ফাৰ্ষ্টতে অভাৰঅল এটা বস্তু এটা কৈ দিওঁ তোমালোকক যে যোনে যোনে এই ফিল্মখন এতিয়া দেৰিকৈ চাবা
ফর এক্সাম্পল দেরিকা মানে গধুলি শো সাব কোনোবাই কালি সাব পরকি সাব নেক্সট উইক সাব আমি নুপুয়াবে হে হাইপ তো আমি পালো কিবা এটা বেলেগ ফিল এটা কিয় হব এটা তোমালোকে সবতে বস্তু শুনিবা স্পয়লার শুনিবা রিভিউ পাবা ভাল ভাল অফকোর্স রিভিউ বহুত ভাল ওলাবে কিন্তু যোনটো একো গম নোপোৱাকে চোৱা ভাই ফিলটো যে ভাল হৈছে নহৈছে একো নাজানা তুমি ফাৰ্ষ্ট শ্ব'টো তুমিয়ে হলত সোমাইছা চাবলৈ এইটো চবে মিছ কৰি গ'ল কিছুমান চিনেমা হয় কি নাই ৰিভিউ কি হয় চাম এই অলপ টাইম লৈ চাম বাট এইখন চিনেমা ন যোনে যোনে এতিয়া হলত আজি ফাৰ্ষ্ট শ্ব'টো চাইছে যোনটো যোনটো হলৰে ফাৰ্ষ্ট শ্ব' লাগিছে বাহিৰত হওক ইয়াত হওক এইখন এইখন সিহঁতে মানে উই আৰ দ্য লাকিয়েষ্ট উই আৰ দ্য লাকিয়েষ্ট ৱাই উই উইল টেল ইউ নাও কিয় আমি লিটাৰেলি দিছ মুভি উইল মেক এভৰিওৱান ক্ৰাই উই ক্ৰাইড কিছুমান মমেন্টস কিছুমান ইমোশ্যনস যোনটো এটা মানুহৰ ভিতৰত আমাৰ কিছুমান কেতিয়াবা থাকে ন যে মা কচম এইটো বস্তু মাৰি দিবৰ মন যায় সঁচাকে কিন্তু এইটো ইম্পচিবল দিয়াচোন কেতিয়াও মাৰিবলৈ নোৱাৰি মানুহ এটা বা ফিল এটা এনেকুৱা নোলায় কিন্তু তাতে যোনটো ৱে সেইটো দেখায় ভিতৰৰ যোনটো ভাইবটো তাতে বাহিৰত দেখাইছে ফিল্মখনত যোনটো এটা ভিজনতো কেনেকৈ আনছে মানুহ এটাই মই নাভাবোঁ আৰু ৰণবীৰ কাপুৰ হেডছ অফ এই কেৰেক্টাৰটো আজব প্ৰেম কি নো ডাউট ভাল মই কৈ আছো এইখন ষ্টেণ্ড এলোন মুভি হয় ষ্টেণ্ড এলোন আৰু আজিৰ পিছত বুলিয়ে মই ক'ম শ্বাহৰুখ খানে এষাৰ লাইন কৈছিল আই এম দ্য লাষ্ট হি ইজ নট মেবি হি ইজ নট মেবি হি ইজ নট বিকজ উই আর নট ইভেন কিডিং মেবি হি ইজ নট এইটো যোনটো ওলালে ইয়াৰ পিছত সন্দীপ ৰেড্ডি ভাঙা নহয় নহয় শুন নাই এইটো সন্দীপ ৰেড্ডি ভাঙা মেনিফেষ্টেড ফৰ হিম বিকজ হি অলৰেডি ৰোট সুপাৰষ্টাৰ ৰণবীৰ কাপুৰ এইটো ফিল্মখন ষ্টাৰ্ট হ'লে এইটো স্পইলাৰ নাই এইটো থাকিবই চ' আৰু যেনেকুৱা চেল গৈ আছে টিকেটৰ হেৰি হিচাপে বুকিং যেনেকুৱা হৈ আছে সেইটো কৰিছে আৰু তাৰ এক্টিং হিচাপে সি ডিজাৰ্ভো কৰে চ' ইভেনচুৱেলি এটা এটা কণ্ট্ৰভাৰ্চিয়েল বস্তু টাইপ যদি কওঁ কাৰণ জোহাৰক যদি চাবলৈ যাওঁ ন তাৰ আটাইতকৈ বেছি মাথা আছিল মানুহ যদি তাক বেয়াকৈ কয় ন বিকজ ছাৰ চব শ্বাহৰুখ খানে কাৰণ জোহাৰৰ লগত কৰিল ৰণবীৰ কাপুৰে নিজৰ কেৰিয়াৰত ইমান ডাঙৰ ডাঙৰ কাম আৰু মানুহে কাৰণ জোহাৰৰ ওপৰত বেয়া হেৰি কৰিব পাৰে বেয়া বস্তু হেৰি ক'ব পাৰে বাট মেইনলিতো মেইন মেইন ষ্টাৰ বা সেনেকা এক্টিং কারেন্টলি নিজৰ ক্ৰাফ্টৰ ওপৰত ভাল কি ওলালে আৰে কারেন্টলিতো হেতু ৰণবীৰ কাপুৰ হওক আলিয়া ভাট হওক বৰুণ ধাৱন ইভেন ইভেন আবে তাৰ সিৰিয়াছ এক্টিং বান্দাপুৰ জানাবৰ তো কারণ জোহাৰক আমি বেয়া পাব নোৱাৰো পাব নোৱাৰি একো কিবা নাই হি নেপোটিজিমটো যে প্ৰমোট কৰিছে বিকজ তাহাঁতৰ জিনচৰ আছে ভাল হয় ঋষি কাপুৰৰ পুতেক কাৰণে কোৱালিটি আছে বে ষ্টেণ্ডাৰ্ড হয় এইটো মাক কচম কোৱা মুভি কোনে কোনোবা মই কওঁ এইটো কেৰেক্টাৰ কোনো নোৱাৰিলে হবে বেলেগে এইটো কোনো ইমেজিন নহয় ছেকেণ্ড মানুহ মই এট পইণ্ট কিছুমান মুমেণ্টছ ভাবিছিলোঁ যে হি থট সন্দীপ ৰেড্ডি ভাঙা থট মহেশ বাবু নাই নহ'লে নহ'লে এই ব্ৰুটেলিটি মানে ব্ৰুটেলিটি উডন কাম বাট মানে এই যোনটো এটা কয় ন যে খং ডাৰ্ক এইটো ভাই পালে হয় বাট যোনটো কনভিকশ্যন অধিক পাৰফৰ্ম কৰিছে উই এভৰি ফাকিং চিন তাৰ পৰা ফাটে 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 আৰু ৰণবীৰ কাপুৰৰ পৰা ফাটাটো ইমেজিন ইমেজিন নহয়নে মানে চুগাৰ বয় টাইপ মানুহ এটা পৰাখন দেখিলে হাঁহি উঠে আমাৰ দৰে হেন চলি এভৰিৱান দি ফিল্ম এনেকুৱা টাইপ এটা লাইফ আছিল দেখাত তেনেকুৱা টাইপ কেৰেক্টাৰ কৰে কমিক ফানি ৰোমেণ্টিক ৰম কমৰে জনৰাটোত থকা আজি ইমেজিন কৰা কাৰ্তিক আৰিয়ানে যদি আজি এনেকুৱা এখন হঠাৎ চিনেমা কৰি দিয়ে কেনেকুৱা লাগিব চ' আগৰ ৰণবীৰ কাপুৰৰ কাৰ্তিক আৰিয়ানে কৰিছে ফ্ৰেডি কৰিলে বাৰু কিন্তু মানে নহয় হেৰি হিচাপত যদি চাওঁ যে কাৰ্তিক আৰিয়ানে এনেকুৱা টাইপে কেৰেক্টাৰ প্লে কৰে ন ইহঁত দুটাৰ চিমিলাৰ ষ্টাইলত চ' যদি ভাবা চ' যদি ইহঁতৰ যদি মই প্লে মাৰা আছেনে নাই বে যদি ইহঁতৰ যদি মানে ষ্টাইলৰ বস্তুটো যদি কেতিয়াবা ছাডেনলি ইহঁতে বেলেগ এটা কৰি দিয়ে আমি ভকুৱাই যাওঁ মেবি সেইটো এটা বহুত ডাঙৰ ৰিজন হয় ফিল্মখন ইমান ভাল হোৱাৰ ইহঁতৰ ফাৰ্ষ্ট টাইম এপিয়াৰেঞ্চে ৰণবীৰ কাপুৰে ইমান ডাৰ্ক ৱেট কৰিছে আৰু মানে ব্ৰুটেলিটি মানিব লাগিব এইখনত ইমান ইয়াতকৈ বেছি ব্ৰুটেল মই হিন্দী ফিল্ম নাই দেখা কি কওঁ এ কেলা কওঁ এটাই চিন গম মই এটা চিন পুৰা মাথাত চাপি আছে ইণ্টাৰভেল ব্লকটোতো বহুত ভাল সেইটো ট্ৰেইলাৰতে বহুতে দেখিছে বাট ইণ্টাৰভেল ব্লকতকৈও মোৰ এটা চিন বহুত ভাল লাগিছে এইটো হ'লে এইটো এইটো এক্টিং দে সেই চিনটোত এইবোৰ একশ্যন নাই সেইটো একচুৱেলি আমি বেছেৰি বহুত বেয়াকৈ ল'লোঁ ৰশ্মিকা মান্দানাই ভাল কৰিলে
মানুহে ভাবিছিল তাইক বহুত দেরি করা গৈছিল বাট তাইৰ যোনটো সিন আছিল ইহঁত দুটাৰ কনভাৰ্সেশ্যন কাজিয়া লাগিছিল মই এইটো যে কবলৈ গৈছিলো আই ৱাজ সাপোজ মানে এইটোৱে কবলৈ গৈছিলো যে অনিল কাপুৰ হওক ববি দেউল হওক ইভেন দা তাৰে আগত যোনখিনি এক্টিং আছে মা অজম্বে সঁচাকে লাগব তোমাৰ আপিয়ে তোমাক কৈছে ভাল ধুই দিব লাগে যে লাগছিল লাগে ধুই আছে আৰু বেয়া চৰ খাইছে বেছি যোনে কব ন যে ইয়াতে এইটো মোৰ বেয়া লাগিল সেইটো মোৰ বেয়া লাগিল তাতে কি কৰিব লাগে বেয়া একো লগাব নালাগে ফাৰ্ষ্ট টাইম এনেকুৱা এটা ব্ৰুটেল বেট ট্ৰাই কৰিছে মই ভাবোঁ ইণ্ডিয়াত আজিলৈ এনেকৈ ট্ৰাই কৰা নাছিল এ ৰেটেড ইন দ্য চেন্স যে এ ৰেটেড একো চেক্স চিন নাই ফাৰ্ষ্ট অফ অল এডাল্ট চিন নাই এইটো চবকে কৈ দিওঁ এটা আছে সেই হিচাপে নাই জাষ্ট কিছ আছে ফেমিলিৰ লগত সেইটো চাব নোৱাৰোঁ যে নাচাবা সেনেকুৱা একো ইমান ইণ্টিমিডিয়েট নাই একো অলপ হাফ নেগেটিভ অলপ চলপ আছে বাট সেনেকুৱা টাইপ নাই আৰু গালি এটা দুটা আছে সেই হিচাপে এ ৰেটেড কিন্তু যোনটো ব্ৰুটেলিটি আছে মেইনলি এ ৰেটেড হৈছে ব্ৰুটেলিটিটোৰ কাৰণে ব্লাড হেৰি বহুত দেখি দেখি পাইছে মই কৈছো তেজে গুটে চিনবা মন এই ইন্টারভেল নকৰ এটা টাইপত যে ইৰন দুটা ইন্টারভেলটো হ'ব হ'ব আমাৰ কাণ সব মানে কাণ আমি শুনা নাই মানে কাণে ডিস্টার্ব পোৱা বুলি যে কয় মই যদি কওঁ তুমি যদি আইনক্সত চাই আছা এন ৱাইত চাই আছা পি ভি আৰত চাই আছা মা কসম সাউণ্ড কোৱালিটি এই তিনিটা হল মই প্ৰিফাৰ কৰিম এই তিনিটা হলৰ সাউণ্ড কোৱালিটি ভাল কাৰণে এই তিনিটা হলতে মই প্ৰিফাৰ কৰিম এই তিনিটা হলত চোৱা কাণ ঘূৰাই দিব ভাল আৰু এই এই যোনটো কাণে কাণে ডিষ্টাৰ্বটো পাইছে সেই কাণে প্লেজাৰো পাইছে প্লেজাৰো পাইছে সেইটো মানে একচুৱেলি মোৰ লাগিছে কি মা কচম এইখন কি বেগ এটা পইণ্টত মানে এড্ৰেনেলিন ৰাছ যে কয় সেইটো মানে পিক স্পিজ হয় আৰু উই হেভ টু অলছো টেল এবাউট দি বিজিএম বিজিএম কাবীৰ সিঙৰ বিজিএম পাট্টা নাপায় এইখনৰ লগত মই এতিয়ালৈ ভাবোঁ আজিও কাবীৰ সিঙৰ বিজিএম বহুত টপ লেভেল এটা বিজিএম হয় যাওঁ এই ব্লগটো এইখিনিতে শেষ কৰিম তোমালোকে চোৱা এতিয়াও মই কম হলেও যাই চোৱা বাট মিছ কৰি দিলা এইটো এতিয়া চবৰে মুখে দিব যোনটো তুমি একো গম নোপোৱাকে শুনিলা হয় বা একো আমাৰ আমি একদম ব্লেংক হৈ গৈছিলো আমি জাষ্ট জানো যে এইখন ভাল হ'ব আমি মানে তাতে হলত ন কেতিয়াও মই বহুত ৰিচেণ্ট টাইমত শ্বাহৰুখ খানৰ চিনেমা হওক বহুত চিনেমাত মই নাই পোৱা ষ্টেণ্ডিং অভেশ্যন ইণ্টাৰভেলত এইখনে ইণ্টাৰভেলত এইখনে ষ্টেণ্ডিং অভেশ্যন পাইছে এটা আৰু এইখন একো দেশ প্ৰেমী চিনেমা নহয় এতিয়া মই তোমাক এটাই ক'ম যদি ৰিভিউ কোনোবাই বেয়াও দিয়ে তো মৰ তই নাজানই তই নাজানই মই যোনবাই কোনোবাই যদি বেয়া ৰিভিউ দিয়ে মই তই মৰে মই সঁচাকৈ কৈছো দে লজিক বুজাব নাযাবা কিন্তু এইখনত মই এটা ক'ম লজিকটো লজিক নাই ইমান আউট অফ লজিক নাই যোৱা কিন্তু দেই সেইটোতো মাৰিলে বাট এটা মাইণ্ডত থাকিব পাৰে আউট অফ লজিকত মানুহে মানুহে ভাবিব পাৰে যে সি আৰেষ্ট কিয় নহ'ল ইমান যে মাৰ্ডাৰ কৰিছে অভিয়াছলি জানেই চবে মাৰ্ডাৰ কৰিব ইমান যে সি মাৰ্ডাৰ কৰিলে কিয় আৰেষ্ট নহ'ল আৰে পইচা আছে ভাই আৰু ৰিজনো আছে ৰিজনো আছে বাপেক ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ সেইটো দেখাইছে ফৰ এক্সাম্পল মুকেশ আম্বানী পুতেক আজি নকৰে বাৰু লগ পাম আৰু এটা নতুন ব্লগৰ লগত আমি যদি এইটো লোকেল টক শ্ব'টো ঢালি দিম এইটো ঢালি দিম এইটো এই পৰ্চনখিনি খালি কিন্তু ব্লগ পৰ্চনখিনিও এক্সট্ৰাকৈ ইয়াতে আছে লোকেল টক শ্ব'টো গৈ চাবা এণ্ড চিলড্ৰেন চট চাওক ভয় পায় নতুন ব্লগৰ লগত লগ পাবা আৰু ক'বা এনেকৈ যদি চিনেমা টিনেমা চাব যায় আমি ব্লগ বনাওঁ কিবা ইভেণ্ট চিভেণ্টত যাওঁ যদি লাগে ক'বা তেতিয়াই দিম এই ব্লগটো অলপ পিছত এণ্ড অলছ' এইটো আমি এজ এ নিজে নটিচ কৰা হিচাপে ক'ম আমি এটা তাতে এলিমেণ্ট এটা নটিচ কৰিছোঁ সন্দীপ ৰেড্ডী বাংগাৰ এটা মানে নিজৰ এটা নিজৰ চিগনেচাৰ টাইপ এটা ক্ৰিয়েট কৰি আছে দুটা টাইপৰ শ্বট তোমালোকে যায় দেখিব পাবা ইণ্টাৰভেল ব্লকত যোনটো কবীৰ সিঙৰ এই ওপৰলৈ পেন কৰা সেইটো আৰু তাৰ পেচা বোলাই থকা সেই চিনটোৰ লগত ইয়াতো তেনেকুৱা টাইপ চেম এটা ইণ্টাৰভেল ব্লকটো হয়
আৰু এটা হয় এই যেনেকে কেয়ারা আডবাণী যে টানি লৈ গৈ থাকে হোলীৰ কৃষ্ণ টাচকিয়া ইয়াতো সেম এটা সিন আছে তেনেকে ইটস নট অনলি এবাউট গার্লফ্রেন্ড ইটস এবাউট লাস্ট টাইম গার্লফ্রেন্ড আইডিয়লজি ইয়াতে ইয়াতে এইটো বস্তু এটা বহুত ভাল লাগিছে যে ছোৱালী মোৰ ফেক্টৰটো যে প্ৰেম ফেক্টৰটো ইয়াতে ইমান নাহিল ইয়াছ আছিল তাৰে এলিমেণ্ট তাতে হিট কৰিব বাট মা কচম ফেমিলি এলিমেণ্টটো বেয়াকে টাচ কৰাই দিছে আৰু বাপেক পুতেকৰ এনেকচন মা কচম খাতৰা যাওঁ বে এইটো মাছত ডালি